নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰথমবাৰ যদি আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, বেল আইকনটো প্ৰেছ কৰি দিয়ক। এইবাৰ ৰঙালী বিহুত দীক্ষু শৰ্মাই কেনেকৈ অনুষ্ঠান পৰিৱেশন কৰিলে চাওঁ আহক। ভিডিঅ'টো সম্পূৰ্ণ চাই লাইক এটা কৰি দিব, কমেণ্ট বক্সত লিখি দিব ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিল। শেষলৈকে ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ মোৰ আন্তৰিক ধন্যবাদ জনালোঁ।